লাগিব কোড অফ কন্ডাক্ট, সেয়েহে ব্যস্ত মন্ত্রী অতুল বৰা। ইখনৰ পাছত সিখনকৈ আধাৰশিলা স্থাপন কৰাত লাগিছে অতুল বৰাই। মঙলবাৰে দিনটোত 22টা আধাৰশিলা স্থাপন মন্ত্রী বৰাৰ, কাৰণ নিৰ্বাচনী আচৰণ বিধি লাগু হোৱাৰ লগে লগেই বন্ধ হৈ পৰিব আধাৰশিলাৰ ৰাজনীতি। সেয়েহে মন্ত্রী ডাঙৰীয়া এতিয়া কেৱল ব্যস্ত আধাৰশিলা স্থাপন কৰা আৰু প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই থকাত। বিগত 5টা বছৰে নিজৰ সমষ্টিৰ বিশেষ একো উন্নয়ন কৰিব নোৱাৰা মন্ত্ৰীগৰাকী আকৌ ৰাইজক দিয়ে প্ৰতিশ্ৰুতি। উল্লেখ্য যে নিৰ্বাচন সমাগত, নিৰ্বাচনৰ পূৰ্বে ভোটাৰৰ মন জয় কৰিবলৈ আধাৰশিলাৰ ৰাজনীতি আৰম্ভ কৰাৰ সমান্তৰালভাৱে অতুল বৰাই বোৱাইছে প্ৰতিশ্ৰুতি। ইপিনে এইবাৰ আসন সাল সলনি হ'ব পাৰে বুলি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোৱা কথাৰ বিপৰীতে মন্ত্ৰী অতুল বৰাই কৈ আলোচনা চলি আছে তথা বিভিন্ন স্থানত অগপৰি ৰাইজৰ যথেষ্ট সঁহাৰি লাভ কৰিছে। সমষ্টি উন্নয়নৰ বিপৰীতে আধাৰশিলাৰ ৰাজনীতিত ব্যস্ত থকা অতুল পুনৰ বোকাহাট সমষ্টিৰ পৰাই মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে সমাগত নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি স্পষ্ট কৰে। এনে প্ৰেক্ষাপটত সমাগত বিধানসভা নিৰ্বাচনত অতুল বৰাই কি বুলি ৰাইজৰ ওচৰলৈ যাব সেয়া লক্ষণীয় হ'ব। প্ৰস্তুতি পূৰ্ণোদ্যমে চলিছে। আমি বিভিন্ন ঠাইলৈ গৈ আছোঁ। আমাৰ কৰ্মী সমাৰোহ, সাংগঠনিক সভা, জাতীয় ঐক্য সমাৰোহ ৰাজ্যখনৰ প্ৰান্তে প্ৰান্তে হৈ আছে আৰু সঁহাৰিও পাইছোঁ। অভূতপূৰ্ব সঁহাৰি বুলিয়ে ক'ব লাগিব, কাৰণ আগতে মই এনেকুৱা পোৱা নাছিলোঁ। প্ৰস্তুতি চলিছে। আজি আমি ছাৰ্ভে কৰিব দিছোঁ, গতিকে ৰিপৰ্ট অহাৰ পিছত মইতো আগৰ পৰা কৈ আহিছোঁ যে সম্ভাৱনীয়তাৰ ওপৰতে আমি প্ৰাৰ্থিত্ব প্ৰদান কৰিম। গতিকে কথাখিনি আমি দলৰ মজিয়াত আলোচনা কৰিম, তাৰপৰা বিজেপিৰ লগত আলোচনা কৰি সিদ্ধান্ত ল'ম। হয় হয়। দিছ নিউজ ইজ স্পন্সৰ্ড বাই ইউনাইটেড 21 হোটেল এণ্ড ৰিজৰ্ট কাজিৰঙা। ফৰ এচিষ্টেন্স এণ্ড বুকিংছ টক টু 8170011344. Love You Resort Kaziranga. For assistance and bookings, talk to 8822231163. ফল সেলিংৰ এক নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান মা দুৰ্গা ফল সেলিং ৱৰ্কছ এণ্ড ষ্ট'ৰ। অভিজ্ঞ ৰাজমিস্ত্ৰী আৰু ৰেহাই মূল্যত সামগ্ৰী পোৱা যায়। আহক বগাঘাট চহৰৰ হস্পিটেল ৰোডত থকা মা দুৰ্গা ফল সেলিং ৱৰ্কছ এণ্ড ষ্ট'ৰলৈ। কোন দিশে আগবাঢ়িছে সমাজ ব্যৱস্থা? মানুহবোৰ মানুহ হৈ আছেনে? দুৰ্নীতি ভ্ৰষ্টাচাৰত লিপ্ত হৈছে নেকি বাৰু? মনত খুদুৱাই থকা এনেধৰণৰ কবলগীয়া বহু কথা বাৰু ৰৈ গৈছে নেকি আপোনাৰ? মনৰ ভাৱবোৰ বঢ়ি প্ৰকাশ কৰিবলৈ আৰু উপযুক্ত মঞ্চৰ অভাৱ হৈছে নেকি? ৰাজনীতি, অৰ্থনীতি, সামাজিক, সাংস্কৃতিক বিভিন্ন বিষয় সামৰি কাজিৰঙা লাইভত আৰম্ভ কৰা হৈছে এক বিশেষ অনুষ্ঠান দৃষ্টিকোণ। আপুনি কব পাৰিব আপোনাৰ মনৰ কথা। কনচাল্টিং এডিটৰ ধ্ৰুৱজ্যোতি সাহাৰ সৈতে এই দৃষ্টিকোণত। দৃষ্টিকোণ প্ৰতি সোমবাৰ, বুধবাৰ আৰু শুক্ৰবাৰেই কেৱল কাজিৰঙা লাইভত।